it's good morning. Itia hose nota pundhoro. Tini November. To aru aji mur hose pithaguri kua hokam bhag. To eta ma ulai ready holu. তো ভাবিলো ব্লগটো স্টার্ট কৰি লওঁ তো আপোনালোক সকলোকে মোৰ অন্যটি ব্লগলে স্বাগতম জনাইছো ভিডিওটো চাব বুলি মোৰ আশা থাকিল তো হেকলৈকে চাব তো ভিডিওটো বনাবলৈ লৈছো আৰু এতিয়া দেখাই যাম আপোনালোকক গুটেখিনি অলপ অলপকে তো ভিডিওটো স্টার্ট কৰিলো চাই থাকিব আৰু ভাল লাগিলে প্লিজ মোৰ ভিডিওটো যদি চাই ভাল লাগে তেতিয়া হলে প্লিজ লাইক কমেন্ট কৰিব শেয়ার কৰিব আৰু মোৰ ভিডিওবোৰ ভাল লাগিলে শেয়ার কৰিও দিব তো হে আৰু এতিয়া ভিডিওটো মই স্টার্ট কৰিলো লৈতে ভাই আগফালে বহি আছো হি তো ৰেডি হলো আৰু পুৰা কাম বন সব কমপ্লিট হৈ গ'ল আৰু এতিয়া গোপিনী আহিব আৰু তো আপোনালোকক দেখাই যাম গুটেখিনি চাই থাকিব ব্লগটো হলৈকে ঠিক আছে আজি নমা নমাহৰ সকাম ভাগ তো ইমান দিনৰ পৰা আজি এই দিনটো পাইছেহি তো আশীৰ্বাদ কৰিব আহিবলগীয়া দিনকেইটাও যাতে মোৰ ভালে ভালে পাৰ হৈ যায় তো আশীৰ্বাদ কৰিব আপোনালোকে সেয়াই চাই থাকিব আৰু আমাৰ মা আছেহি যে মাহঁতে কামত লাগি আছে সেয়াই আৰু ঠিক আছে চাই থাকিব আৰু এতিয়া এয়া গোপিনী আহিলে তো এয়া মাহঁতে চাহ বনাই আছে মই অলপ সজাই মেলি দিছোঁ আৰু যিমানকণ পাৰোঁ তো বৰে বৰে আৰু এয়া এতিয়া চাহ দিবলৈ লৈছে মাহঁতে আৰু আমাৰ এইফালে এনেদৰেই পতা হয় সকলোৰে জেগাত আচলতে নিয়মবিলাক বহুত বেলেগ ধৰণৰ মই বহুতৰে ভিডিঅ' চাওঁ কিন্তু বহুতৰে চবৰে মানে সকলোৰে নিয়মবিলাক মানে বহুত বেলেগ বেলেগ ধৰণৰ তো আমাৰ এইফালে ন মাহত পিঠাগুৰি খুৱায় তো সেয়াই আজি সকাম ভাগ আপোনালোককো দেখাই দিছোঁ এতিয়া হৈ আছে চাই থাকিব ব্লগটো শেষলৈকে ভাগিলে ভগাৰ পিছত এয়া দুপৰীয়া মায়ে বনাই আছে লোকেল মুৰ্গীৰ মাংস আৰু এয়া হৈছে সন্ধিয়াৰ চাহ খাবলৈ লৈছোঁ এতিয়া ইনে অকণ অকণকৈ ভিডিঅ' কৰিলোঁ আৰু তাৰপিছতে আল্ট্ৰাচাউণ্ড কৰিবলৈ যাওঁতেও অলপহে ভিডিঅ' কৰা হ'ল এয়া এতিয়া হস্পিটেলত আছোঁ আমি প্ৰাইমত লাষ্ট আল্ট্ৰাচাউণ্ড কৰিবৰ কাৰণে আহিছোঁ আৰু পিছৰখিনি কৰিবলৈ নহ'ল আৰু আজিৰ ভিডিঅ'টো ইমানেই বাই বাই